দপ দপাই জ্বলিছে এখন গাড়ী, জ্বলি জ্বলি ছাই হৈ গৈছে গাড়ীখন। নথি পত্ৰ নোহোৱাকৈ গৰু কঢ়িয়াই অনাৰ সন্দেহত একাংশ লোকে জ্বলাই দিলে এই গাড়ীখন। দুখন গাড়ী আছিলে, প্ৰথমখন চুইফ্ট ডিজায়াৰ গাড়ী আছিল, সেইখন গাড়ী পলাই পলাই গুচি গ'ল। পিছত গৰু, সাতটা গৰু থকা এখন গাড়ীখন ৰাইজে আৱদ্ধ কৰিলে, আৰু যিটো গাড়ীখন থকা মানুহকেইজনক অকণমান মাৰপিটো কৰিছে। তেতিয়া পুলিচ আহি পালে, কিন্তু গাড়ীখন তেওঁলোকে বেলেগ ঠাইত আনি পেলাই জ্বলাই দিলে। গৰুকেইটা আমি উদ্ধাৰ কৰিছোঁ আৰু মানুহ দুজনকো আমি উদ্ধাৰ কৰিছোঁ। বুধবাৰে পুৱাই মৰিগাঁও জিলাৰ ধৰমতুলৰ বিহুবৰীত একাংশ লোকে জ্বলাই দিলে সাতটা গৰু কঢ়িয়াই অনা এই গাড়ীখন। গেটমেনক ঘোষ দি বন্ধ হৈ থকা ৰেল গেট খুলি দিবলৈ অনুৰোধ কৰোঁতেই সন্দেহ হৈছিল এজন যুৱকৰ। লগে লগে যুৱককো মেনেজ কৰাৰ চেষ্টা চলালে গৰু কঢ়িয়াই অনা গাড়ীৰ পাছে পাছে অহা আন এখন গাড়ীৰ লোকে। সেই কাণ্ড দেখা মাত্ৰকে হোৱা ধোৱা লাগিল বিহুবৰীত। কথা বিষম দেখি ঘটনাস্থলীৰ পৰা পলাল আনখন গাড়ী। লগে লগে একাংশ লোকে চালক আৰু হেণ্ডিমেনক লপা থপা দি জ্বলাই দিলে গৰু কঢ়িয়াই অনা গাড়ীখন। পিছখনে মানে ভাইটিজনকো পইচা যাচিছে, ভাইটি বোলে টকা 3000 লোৱা, মানে আমাৰ গাড়ীখন চুৰি গাড়ী, গাড়ীখন এৰি দিয়া। প্ৰথম কৈছিলে সিহঁতে গোলাঘাটৰ পৰা কিবা বিহু বিহুৰী নে তাৰপৰা কিনি আনা, দেওবাৰে কিনি আনা বুলিছিলে। কিন্তু কাগজ পত্ৰ বিচাৰিলোঁ, কিন্তু কাগজ পত্ৰ একো দিব নোৱাৰিলে। পিছত ড্ৰাইভাৰ কেইজনে কৈছে যে আমি গাড়ীখন গৰুকেইটা দলবাৰী মছজিদৰ ওচৰৰ পৰা উঠাইছোঁ। গৰু কঢ়িয়াই অনা গাড়ীৰ ড্ৰাইভাৰ হেণ্ডিমেনৰ কথাৰ খেলিমেলি হোৱাৰ অভিযোগ স্থানীয় লোকৰ। প্ৰথমে গোলাঘাটৰ বিহৰী বজাৰৰ পৰা গৰু কিনি অনা বুলি ভাষ্য দিছিল চালক হেণ্ডিমেনে। পিছলৈ মৰিগাঁৱৰ দলবাৰী মছজিদৰ ওচৰৰ পৰা গৰু সাতটা অনা বুলি স্বীকাৰ কৰাৰ লগে লগে ৰাইজে মাৰপিট কৰিলে চালক হেণ্ডিমেনক। বিপৰীতে ৰাইজৰ অভিযোগ খণ্ডন কৰি গৰু কিনাৰ উপযুক্ত নথি পত্ৰ থকা বুলি ভাষ্য দিলে ধৃত চালক আৰু হেণ্ডিমেনে। গৰুকেইটা আমি উদ্ধাৰ কৰিছোঁ আৰু মানুহ দুজনকো আমি উদ্ধাৰ কৰিছোঁ। এতিয়া পৰিস্থিতি শান্ত হৈছে, তথাপি গোটেই তদন্ত আমি কৰিম, কোন কোন মানুহ ইয়াত ইনভল্ভ আছে, কি চুৰি গাড়ী হয়নে নহয়, বা গৰুকেইটা চুৰি আছিল বা কি আছিল, গোটেইখিনি বস্তু তদন্ত কৰিম। চুৰি গৰু অনাৰ সন্দেহত গাড়ী চলাই চাই কৰি দিয়া ঘটনাৰ তদন্তত এতিয়া ব্যস্ত হৈছে মৰিগাঁৱৰ ধৰমতুল আৰক্ষী। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।